নিশ্চিত ৰূপত ৰামানুজন কনিষ্ঠ মহাবিদ্যালয়ৰ 19 গৰাকী কৈ কীৰ্তিমান ছাত্ৰ-ছাত্ৰীয়ে কলা আৰু বিজ্ঞান শাখাত স্থান লাভ কৰিবলৈ সক্ষম হৈছে আৰু তাক লৈ উৎফুল্লিত মই সমগ্ৰ পৰিৱেশ দেখুৱাবলৈ অনুৰোধ কৰিছো ছাত্ৰ-ছাত্ৰীসকল উৎফুল্লিত হৈ পৰা পৰিলক্ষিত হৈছে আৰু মই পুনে পুনে যাব বিচাৰিছো আৰিজিৎ ৰয় বিশ্বজিৎ দাসৰ ওচৰলৈ বিশ্বজিৎ দাসে দ্বিতীয় স্থান লাভ কৰিবলৈ সক্ষম হৈছে বিশ্বজিৎ কেনেকুৱা লাগিছে বিজ্ঞান শাখাত দ্বিতীয় স্থান লাভ কৰিবলৈ সক্ষম হৈছে কি ক'ব বিচাৰিছে বহুত ভাল লাগিছে মানে এনেকুৱা এটা ৰিজাল্ট কৰিব পাৰি মোৰ স্পীচলেছ একো ক'বলৈ নাই কেনেদৰে প্ৰস্তুতি চলাইছিলা বিজ্ঞান শাখাত তুমি ৰাজ্যৰ ভিতৰতে দ্বিতীয় স্থান লাভ কৰিছা গতিকে কেনেদৰে প্ৰস্তুতি চলাইছিলা এনেকৈ একো স্পেচিয়েল নাছিল মই জাষ্ট ডেইলি পঢ়ি গৈছিলোঁ এণ্ড টাৰ্গেট ছেট কৰি লৈছিলোঁ যে আজি ইমানটা চেপ্টাৰ পঢ়িম সেইটো কমপ্লিট কৰিবলৈ যিমানকণ পঢ়িব লাগে সেনেকৈ পঢ়ি গৈছিলোঁ সফলতাৰ বাবে তুমি কাক কৃতিত্ব দিবা মোৰ মা দেউতা ভগৱান শিৱ বাবা আমাৰ কলেজৰ সকলো টিচাৰ্ছ ইভেন মোৰ স্কুলৰ টিচাৰ্ছ এণ্ড ৰাজকুমাৰ ছাৰ মোৰ মেথছৰ টিউটাৰ আছিলে আমাৰ ফেমিলিৰ সকলো মানুহৰ আশীৰ্বাদ ভৱিষ্যতে ক'ত পঢ়িবা কি হ'ব মন মেলিছা কেনেদৰে জীৱনটোক আগুৱাই লৈ যাবা ভৱিষ্যতে মই আইডাৰ মেডিচিন পঢ়িম নহ'লে ফিজিক্স লৈ ফাৰ্ডাৰ ৰিচাৰ্চ কৰিম আইডাৰ মেডিচিন পঢ়িম নহ'লে ফিজিক্স লৈ ফাৰ্ডাৰ ৰিচাৰ্চ কৰিম আপোনাৰ বাহিৰেও তুমি কি কৰি মই স্পৰ্টছ চাওঁ মুভিজ ছিৰিজ এনিমে তাৰপিছত আপোনাৰ নোভেল পঢ়ো কেতিয়াবা তোমাৰ জুনিয়ৰসকলৰ বাবে অনুজসকলৰ বাবে কি ক'ব বিচাৰা মানে সিহঁতে নিজৰ পঢ়া বা যি ফিল্ডতে আছে ডেডিকেটেডলি কৰিলে হাৰ্ডৱৰ্ক কৰিলে ৰিজাল্টছ নিজে নিজে আহিব সেইটো কাৰণে এক্সট্ৰাকৈ একো কৰিব নালাগে বিশ্বজিৎ দাস তেওঁ বিজ্ঞান শাখাত দ্বিতীয় স্থান লাভ কৰিবলৈ সক্ষম হৈছে বিশ্বজিৎ দাসৰ পিতৃ আছে এই মুহূৰ্তত কি ক'ব বিচাৰে খুব ভাল লাগিছে মই বিশ্বজিতৰ দেউতাক মোৰ ল'ৰাটো বহুত পৰিশ্ৰম কৰে নিজে নিজে পঢ়ে কেতিয়াও আমি ক'ব লগা নহয় আৰু তেওঁৰ স্কুলৰ সকলো শিক্ষক শিক্ষয়িত্ৰী ইমান মৰম কৰিছিলে ইমান তাক সদায় খা খবৰ লৈ আছিলে গতিকে তাৰ পৰিশ্ৰমে যিটো ৰিজাল্ট হৈছে ভাল হৈছে খুব ভাল লাগিছে কলা শাখাত তৃতীয় স্থান লাভ কৰা চতুৰ্থ স্থান লাভ কৰা শুক্লেংমুং চেতিয়াও ৰামানুজন কনিষ্ঠ মহাবিদ্যালয়ৰ ছাত্ৰ আৰু ৰামানুজন কনিষ্ঠ মহাবিদ্যালয়ৰ ছাত্ৰ সংকল্পজিৎ শইকীয়াই কলা শাখাত প্ৰথম স্থান দখল কৰিবলৈ সক্ষম হৈছে ইয়াৰ উপৰিও বিজ্ঞান শাখাতো নিখিলেশ দত্ত ৰামানুজন কনিষ্ঠ মহাবিদ্যালয়ৰ ছাত্ৰ তেওঁ প্ৰথম স্থান দখল কৰিবলৈ সক্ষম হৈছে এই মুহূৰ্তত যিহেতু শুক্লেংমুং চেতিয়া মোৰ লগত আছে মই তেওঁৰ পৰা জানিব বিচাৰিম কেনেকুৱা লাগিছে বহুত ভাল লাগিছে যিখিনি কষ্ট কৰিছিলোঁ কষ্টৰ ফল আহিছে আৰু আৰু প্ৰিন্সিপাল ছাৰহঁতে ছাৰ মেমহঁতে বহুত কষ্ট কৰিছিলে সেই কষ্টটো যাতে ৰাখিব পাৰিছোঁ কষ্টৰ ফল দিব পাৰিছোঁ কাৰণে বহুত ভাল লাগিছে আজি কেনেদৰে পঢ়িছিলা কেনেদৰে প্ৰস্তুতি চলাইছিলা পৰীক্ষা ছাৰ মেমহঁতে যি কয় সেইটোৱে কৰোঁ ছাৰহঁতে কয় যে কয় আজি এইখিনি পঢ়িব লাগে এইখিনি কৰোঁ আৰু যিমানখিনি পাৰোঁ মই নিজে আৰু নিজে পঢ়োঁ যিমান পাৰোঁ সেনেকৈয়ে কৰিছিলোঁ ভৱিষ্যতে ক'ত পঢ়িবা কি হ'বা ক'ত পঢ়িম সেনেকৈ ভবা নাই এতিয়ালৈকে কাৰণ আমাৰ এণ্ট্ৰেঞ্চ হৈছিলে কিন্তু মোৰ মনটো আছে মই বুৰঞ্জী বিষয়ত পঢ়োঁ হিষ্ট্ৰীত পঢ়োঁ আৰু ভৱিষ্যতে এজন প্ৰশাসনিক বিষয়া IAS অফিচাৰ হোৱাৰ মন আছে পঢ়াৰ বাহিৰেও তুমি কি কৰিবা পঢ়াৰ বাহিৰে কিতাপ পঢ়োঁ বাহিৰা কিতাপ এখন দুখন পঢ়িছোঁ বেছি নহয় গান শুনো আৰু সেনেকৈ আৰু চেতিয়া তেওঁ কলা শাখাত চতুৰ্থ স্থান লাভ কৰিছে কিন্তু নগাঁও ৰামানুজন কনিষ্ঠ মহাবিদ্যালয়ৰ সৰ্বমুঠ 19 গৰাকী কৈ ছাত্ৰ ছাত্ৰীয়ে তেওঁলোকে সফলতা অৰ্জন কৰিবলৈ সক্ষম কি নাম তোমাৰ কোন নমস্কাৰ মীন বৰা পজিশ্যন দশম স্থান কেনেকুৱা লাগিছে কি ক'ব বিচৰা ভালেই লাগিছে এটা ফলাফল আশা কৰিছিলোঁ ভাল ফলাফল এটা ফলাফলটো পাই নিশ্চয় সুখী হৈছে কলা শাখাত দশম স্থান লাভ কৰিছে মিন্ময় কুমাৰ বৰাই আৰু মিন্ময় কেনেদৰে প্ৰস্তুতি চলাইছিলা পৰীক্ষাৰ প্ৰস্তুতি শিক্ষাগুৰুসকলে যিদৰে কৈছিলে তেনেদৰে কৰি আছিলোঁ আৰু প্ৰশ্ন কাকত কৰিছিলোঁ সেইটো ভৱিষ্যতে ক'ত পঢ়িবা কেনেদৰে জীৱনটোক আগুৱাই লৈ যাবা ভৱিষ্যতে এজন প্ৰশাসনিক বিষয়াৰ সপোন আছে বৰ্তমান এণ্ট্ৰেঞ্চ পৰীক্ষা দি আছোঁ ৰিজাল্টৰ প্ৰকাৰ কি ক'ব বিচাৰা পঢ়া শুনাৰ বাহিৰেও আন হবি মোৰ গান শুনি বেছি ভাল লাগে গান শুনি ভাল পোৱা কাৰ গান জুবিন গাৰ্গৰ অকণমান গান গুণগুণাব জানা নেকি নাজানা কিন্তু অনুজসকলৰ বাবে তোমাৰ জুনিয়ৰসকলৰ বাবে কি ক'ব জুনিয়ৰসকলৰ বাবে যেনেদৰে শিক্ষাগুৰুসকলে কয় তেনেদৰে পঢ়ি যাব লাগে আৰু নিজৰ ওপৰত বিশ্বাস ৰাখিব লাগে আৰু সপোন দেখিব লাগে সদায় সপোন দেখিব লাগে তুমিও সপোন দেখিছিলা দেখিছিলোঁ মিন্ময় কুমাৰ বৰাই দশম স্থান লাভ কৰিছে কলা শাখাত আৰু সকলো উৎফুল্লিত মই অকণ আপোনাৰ ওচৰলৈ যাব বিচাৰিম আপোনাৰ
মোর ভতিজা আমি অত্যন্ত সুখী যথেষ্ট কষ্ট করেছিল স্কুলের শিক্ষক সকলে যথেষ্ট সহায় করেছিল তার কষ্টর কি ফল লাভ করেছে আমি অত্যন্ত সুখী হয়েছি কি কব বিচার স্কুলের এই ফলাফল বিদ্যালয় কি কব বহুত আনন্দিত হয়েছো বহুত ভাল লাগিছে আজি 19 জনে আমার র্যাঙ্ক পাবলে সক্ষম হয়েছে বহুত ভাল লাগিছে আর যে কষ্ট করেছিল স্টুডেন্টসেও বহুত কষ্ট করেছে টিচারেও কষ্ট করেছে আমার প্রিন্সিপাল স্যারেও বহুত কষ্ট করে আমি আজি সার্থক হয়েছো সফল হয়েছো তার মানে হয় নিশ্চিত ওপর কষ্ট সার্থক হয়েছে সফল হয়েছে আর তার বাবে দেখবলে পাওয়া গেছে রামানুজন কনিষ্ঠ মহাবিদ্যালয়ের ছাত্র ছাত্রীয়ে কিন্তু বিজ্ঞান কলা দুইটা শাখাতে প্রথম দ্বিতীয় তৃতীয় স্থান দখল করবলে সক্ষম হয়েছে অকল রামানুজন কনিষ্ঠ মহাবিদ্যালয় ছাত্র ছাত্রী নহয় নগাঁর আন দুখন মহাবিদ্যালয় বিশেষ নবরূপ জাতীয় বিদ্যাপীঠর ছাত্রী শ্রেয়া সরকারে কলা শাখাত তৃতীয় স্থান দখল করবলে সক্ষম হয়েছে তৃতীয় স্থান দখল করেছে শ্রেয়া সরকারে সকলে উৎফুল্লিত হয়ে পড়া পরিলক্ষিত হয়েছে কেনেকা লাগছে কি কব বিচার এই ফলাফল 19 গৰাকীক কীর্তিমান ছাত্র ছাত্রীয়ে এবার নাম উজলাবলে সক্ষম বহুতেই বেশি ভাল লাগিছে আমি যেদরে আশা করেছিল তেনেকে রিজাল্টও পাইছো 19 জনে পজিশন পাওয়া ইজ নট এ জোক সো রামানুজন ইজ অলওয়েজ আনবিটেবল আমি সদায় এনেদরে উজ্বলি থাকিম থ্যাংক ইউ আশা করেছিল মানে প্রত্যেক বারে আশা করো আমি ভালকে হয়েছে আর রিজাল্টটো মনটো বহুত কষ্ট হয়েছে খুশি বাইদেউ অকণো আপনার ওসরলো যাব বিচার কি কব বিচার আপনাদের যথেষ্ট কষ্ট করেছিল 19 গৰাকীক ছাত্র ছাত্রী সফলতার বহুত ভাল লাগিছে এক বুজাব নোৱাৰা অনুভৱ যাক আমি ভাষাৰে প্ৰকাশ কৰিব নোৱাৰিম খুব ভাল লাগিছে আগতেও হৈছিলে এনেকুৱা ফলাফল আৰু আজিও পাইছোঁ ছাত্ৰ ছাত্ৰীসকলৰ অশেষ কষ্ট শিক্ষয়িত্ৰীসকলৰ অশেষ কষ্ট গতিকে অভিভাৱকসকলৰ চেষ্টা কৰি সকলোকে মিলি অসমবাসীৰ আশীৰ্বাদ ভগৱানৰ সহায় সকলো মিলি আজি ফল উৎফুল্লিত হৈ পৰিছে সকলো উৎফুল্লিত হৈ পৰিছে আনন্দত সকলো আত্মহৰা হৈ পৰা পৰিলক্ষিত হৈছে কাৰণ ৰামানুজন জুনিয়র কলেজের ছাত্র ছাত্রীয়ে এইবার সফলতা কহিয়া আনবলে সক্ষম হয়েছে কলা বিজ্ঞান সকল শাখাতে প্রথম দ্বিতীয় স্থান দখল করবলে সক্ষম হয়েছে তাক পেলায় এটা এনেদরে তাক পেলায় এটা এনেদরে ছাত্র ছাত্রীসকলের মাজত আনন্দ মুখর পরিবেশ সৃষ্টি হওয়া পরিলক্ষিত হয়েছে এয়া রামানুজন কনিষ্ঠ মহাবিদ্যালয়ের আমি পরিবেশ দেখাইছো রামানুজন কনিষ্ঠ মহাবিদ্যালয়ের কলা শাখার সংকল্পজিৎ শইকীয়ায় প্রথম স্থান দখল করবলে সক্ষম হয়েছে দিয়া মহন্তয় দ্বিতীয় স্থান দখল করবলে সক্ষম হয়েছে শুক্লাংমুং চেতিয়ায় চতুর্থ স্থান কলা শাখাত দখল করবলে সক্ষম হয়েছে শেখ সানিয়ায় পঞ্চম স্থান দখল করবলে সক্ষম হয়েছে স্বপ্নম শইকীয়ায় সপ্তম স্থান দখল করবলে সক্ষম হয়েছে